আই আই তই বেয়া নাপাবি এইবাৰ মাৰলিক বান্ধি থোৱা চেনেহৰ ঢোলটো তললৈ ননমাও দেশতে এইবাৰ মহামাৰী আহিছে বিশ্বব্যাপী মৃত্যুৰ দাবানত বাজিছে তই বেয়া নাপাবি আই গৰুৰ বিহুৰ গধূলি চাগে হুঁচৰি জোৰাও নহব এইবাৰ ডাক্তৰে মানা কৰিছে জুম বান্ধিবলৈ মানা কৰিছে হাতে হাত ধৰিবলৈ আই ৰাজহুৱা পুখুৰীত নৰাই ভতাই হতৰ লগত চাগে গৰু গা ধুৱাও নহব এইবাৰ ঘৰৰ চোতালত দমকলৰ পানীৰে পাতিব লাগিব গৰু বিহু তই ভুল নুবুজিবি আই অসমীয়াৰ বুকুত ৰঙালীৰ উৎসাহ কোনো বোলে কম নহয় মাথো আমি আপোন মানুহৰ জীৱনৰ প্ৰতি দায়বদ্ধ আই অসমীয়া প্ৰতিপলে সজাগ মহামাৰীৰ বিৰুদ্ধে আই তই দুখ নধৰিবি বকুল তলৰ বিহুৰ আখৰা উদং হৈ ৰল ঢুলীয়াৰ টঙালিখনো পিন্ধা নহল পিৰালিত বহি টকাটোও বনোৱা নহল নাচনীৰ উৎসাহবোৰচোন উদং হৈ ৰল আই বিহু বুলি এবছৰ মূৰত ঘৰলৈ আহিম বোলা তোৰ ডেকাহঁতো আহিব নোৱাৰিলেও চৰকাৰে ৰেলত বেমাৰ আহে বুলি তাকো বন্ধ কৰি থৈছে সিহঁতলৈ বৰকৈ মনত পৰিছে আই কুলিৰ মাত শুনি মিচিকি উঠা চকুবোৰ এইবাৰ সেমেকি উঠিছে কোপাত কপৌ ফুল গুজে নাচনীহঁতৰ গামখাৰু পিন্ধাও নহব চাগে এইবাৰ অপিছে বেয়া নাপাবি তই সখীৰ ঘৰলৈ গৈ বিহুৰ দিনা আশীৰ্বাদ লোৱাও নহব জেঠাই বনোৱা জলপান কোনো চাগে এইবাৰ খোৱা নহব এই মহামাৰী তই অসমীয়াৰ বুকুত বেয়াকৈ হানিলে আই তই বেয়া নাপাবি ঘৰৰ পিছফালে হলেও গৰুক গা ধুৱাম ঘৰতে হলেও হুঁচৰি এফাকি গাম চকু পানী টুকি হলেও ঢোলটোক ঘৰতে বাম পৰিস্থিতি ভাল হলে বহাগতে বকুল তললৈও যাম কাতৰি কৈছো আই তই বেয়া নাপাবি তই বেয়া নাপাবি আই